বাতৰি পঢ়িছো সংগীতা শৰ্মাই। উচ্চতম ন্যায়ালয়ে আজি কৰ্ণাটকৰ কংগ্ৰেছ জে ডি এছ মিত্ৰজোঁটৰ 15গৰাকী বিসম্বাদী বিধায়কক বিধানসভাৰ কাৰ্যক্ৰমণিকাত অংশগ্ৰহণ কৰিবলৈ বাধ্য কৰাব পৰা নাযায় বুলি ৰায় দিয়ে। আন্তঃৰাষ্ট্ৰীয় ন্যায়ালয়ে আজি সন্ধিয়া পাকিস্তানত মৃত্যুদণ্ডৰ সন্মুখীন হোৱা ভাৰতীয় নাগৰিক কুলভূষণ যাদৱ সম্পৰ্কীয় গোচৰত ৰায়দান কৰিব। কেন্দ্ৰীয় কেবিনেটে বান্ধ সুৰক্ষা বিধেয়ক 2019 সংসদত উত্থাপনৰ এটা প্ৰস্তাৱত অনুমোদন জনাইছে। কেন্দ্ৰীয় প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙে কৈছে যে ভাৰত আৰু চীনে সীমান্ত এলেকাত শান্তি সুনিশ্চিত কৰাৰ অৰ্থে সম্পাদিত দ্বিপাক্ষিক চুক্তিসমূহৰ প্ৰতি সন্মান জনায় আৰু ভাৰতৰ পি ভি সিন্ধু আৰু কিদাম্বি শ্ৰীকান্তে জাকাৰ্টাত অনুষ্ঠিত ইণ্ডোনেছিয়া অপেন বেডমিণ্টন প্ৰতিযোগিতাৰ প্ৰি কোৱাৰ্টাৰ ফাইনেলত প্ৰৱেশ কৰিছে। উচ্চতম ন্যায়ালয়ে আজি কৰ্ণাটকৰ কংগ্ৰেছ জে ডি এছ মিত্ৰজোঁটৰ 15গৰাকী বিসম্বাদী বিধায়কক বিধানসভাৰ কাৰ্যক্ৰমণিকাত অংশগ্ৰহণ কৰিবলৈ বাধ্য কৰাব পৰা নাযায় বুলি ৰায় দিয়ে। বিধানসভাই কাইলৈ এইচ ডি কুমাৰস্বামী নেতৃতাধীন চৰকাৰে উত্থাপন কৰা আস্থাৰ প্ৰস্তাৱ সন্দৰ্ভত সিদ্ধান্ত গ্ৰহণ কৰাৰ সম্ভাৱনা আছে। মুখ্য ন্যায়াধীশ ৰঞ্জন গগৈ নেতৃতাধীন এখন বিচাৰপীঠে লগতে কয় যে বিধানসভাৰ অধ্যক্ষ কে আৰ ৰমেশ কুমাৰ নিজেই নিৰ্ধাৰণ কৰা সময়ৰ ভিতৰত বিসম্বাদী বিধায়ক কেইগৰাকীৰ পদত্যাগ সন্দৰ্ভত সিদ্ধান্ত গ্ৰহণ কৰিবলৈ সম্পূৰ্ণৰূপে স্বাধীন। শীৰ্ষ আদালতে লগতে অধ্যক্ষৰ সিদ্ধান্তৰ বিষয়ে ন্যায়ালয়ক অৱগত কৰিবলৈ নিৰ্দেশ দিয়ে। উচ্চতম ন্যায়ালয়ৰ ৰায় সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কৰি অধ্যক্ষ ৰমেশ কুমাৰে কয় যে তেওঁ সংবিধান, ন্যায়ালয়ৰ ৰায় আৰু লোকপালৰ বিধি অনুসৰি সিদ্ধান্ত গ্ৰহণ কৰিব। ইপিনে বিজেপিয়ে ন্যায়ালয়ৰ ৰায়ৰ প্ৰতি আদৰণি জনাইছে। দলৰ সাধাৰণ সম্পাদক মুৰলীধৰ ৰাওৱে টুইটযোগে কৈছে যে অধ্যক্ষক পদত্যাগ সন্দৰ্ভত সিদ্ধান্ত গ্ৰহণৰ কৰ্তৃত্ব বুলি অভিহিত কৰি সৰ্বোচ্চ ন্যায়ালয়ে তেওঁক কোনোধৰণৰ বিলম্ব অবিহনে শীঘ্ৰেই সিদ্ধান্ত গ্ৰহণ কৰিবলৈ স্পষ্টভাৱে নিৰ্দেশ দিছে। শ্ৰীৰাওৱে কয় যে ন্যায়ালয়ৰ ৰায়ৰ পাছত এতিয়া বিধায়ককেইগৰাকীক অযোগ্য ঘোষণা কৰাৰ কোনো প্ৰশ্নই নুঠে। আনহাতে বিজেপিৰ ৰাজ্যিক সভাপতি বি এছ য়েডিয়ুৰাপ্পাই ইয়াক সংবিধান আৰু গণতন্ত্ৰ তথা বিধায়ককেইগৰাকীৰ নৈতিক জয় বুলি অভিহিত কৰিছে। তেওঁ কয় যে মুখ্যমন্ত্ৰী এইচ ডি কুমাৰস্বামীয়ে জনাদেশ হেৰুৱাইছে, সেয়েহে কাইলৈ তেওঁ পদত্যাগ কৰা উচিত। কৰ্ণাটক কংগ্ৰেছেও টুইটাৰযোগে উচ্চতম ন্যায়ালয়ৰ ৰায়ৰ প্ৰশংসা কৰিছে। কেন্দ্ৰীয় মন্ত্ৰীসভাৰ অৰ্থনৈতিক পৰিক্ৰমা সমিতি চি চি ই এ অৰুণাচল প্ৰদেশত 1600 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰিবলগীয়া 2880 মেগাৱাট ক্ষমতাৰ দিবাং বহুমুখী বান্ধ প্ৰকল্পত অনুমোদন জনাইছে। তথ্য আৰু সম্প্ৰচাৰ মন্ত্ৰী প্ৰকাশ জাভড়েকাৰে আজি নতুন দিল্লীত সংবাদ মাধ্যমক সম্বোধি কয় যে 278 মিটাৰ ওখ এই বান্ধটোৰ নিৰ্মাণ হৈ উঠিলে ই দেশৰ ভিতৰতে সৰ্বোচ্চ বান্ধ হিচাপে পৰিগণিত হ'ব। অহা 9 বছৰৰ ভিতৰত এই প্ৰকল্প সম্পূৰ্ণ হৈ উঠাৰ সম্ভাৱনা আছে। এই প্ৰকল্প সম্পূৰ্ণ হৈ উঠিলে অৰুণাচল প্ৰদেশে 12% বিদ্যুৎ বিনামূলীয়াকৈ লাভ কৰিব। কেন্দ্ৰীয় মন্ত্ৰীসভাই ৰাষ্ট্ৰীয় চিকিৎসা আয়োগ বিধেয়ক 2019তো অনুমোদন জনায়। এই বিধেয়কত ভাৰতীয় চিকিৎসা পৰিষদ এম চি আইৰ স্থানত ৰাষ্ট্ৰীয় চিকিৎসা আয়োগ গঠনৰ প্ৰস্তাৱ দিয়া হৈছে। ইয়াৰ লগে লগে 1956 চনৰ মেডিকেল পৰিষদ আইনখনো বাতিল হ'ব। এই বিধেয়কখনৰ জৰিয়তে এম বি বি এছৰ চূড়ান্ত বৰ্ষৰ পৰীক্ষাক ৰাষ্ট্ৰীয় প্ৰস্থান পৰীক্ষা নেচনেল এক্সিট টেষ্ট হিচাপে জনা যাব। স্নাতকোত্তৰ চিকিৎসা বিজ্ঞানৰ পাঠ্যক্ৰমত প্ৰৱেশৰ বাবে এই পৰীক্ষাই অনুমতি প্ৰদানৰ পৰীক্ষা হিচাপেও কাম কৰাৰ লগতে ইয়াক বিদেশী চিকিৎসা বিজ্ঞানৰ স্নাতকসকলৰ স্ক্ৰীনিং পৰীক্ষা হিচাপে ধৰা হ'ব। কেন্দ্ৰীয় কেবিনেটে সংসদত বান্ধ সুৰক্ষা বিধেয়ক 2019 উত্থাপনৰ এটা প্ৰস্তাৱত অনুমোদন জনাইছে। এই সিদ্ধান্তই দেশৰ কেতবোৰ বচা বচা বান্ধৰ বাবে উমৈহতীয়া বান্ধ সুৰক্ষা ব্যৱস্থাৰ আৱশ্যকতা পূৰণত সহায় কৰিব। উমৈহতীয়া বান্ধ সুৰক্ষা নিয়মাৱলীৰ আওতালৈ আহিবলগীয়া 5600তকৈও অধিক বান্ধৰ ওপৰত ইয়াৰ প্ৰভাৱ পৰিব। এই বিধেয়কখনত বান্ধসমূহৰ নিয়মীয়া নিৰীক্ষণকে ধৰি সুৰক্ষাজনিত সকলো উদ্বেগ দূৰ কৰাৰ ব্যৱস্থা সন্নিৱিষ্ট কৰা হৈছে। চৰকাৰে অনুপ্ৰৱেশ ৰোধ কৰাৰ বাবে ভালেমান ব্যৱস্থা গ্ৰহণ কৰিছে। ইয়াৰ ভিতৰত আন্তঃৰাষ্ট্ৰীয় সীমান্তত কাঁইটীয়া বেৰৰ নিৰ্মাণ, সীমান্ত সুৰক্ষা বাহিনীসমূহৰ দ্বাৰা বৰ্ধিত নিৰীক্ষণৰ লগতে সীমান্ত সুৰক্ষাৰ বাবে প্ৰযুক্তিৰ ব্যৱহাৰ আৰু স্মাৰ্ট ফেন্সিং ব্যৱস্থা অন্যতম।
কেন্দ্ৰীয় গৃহ ৰাজ্যমন্ত্ৰী নিত্যানন্দ ৰায়ে আজি এটা লিখিত উত্তৰযোগে ৰাজ্যসভাত এই কথা প্ৰকাশ কৰে। তেওঁ কয় যে অসমত উচ্চতম ন্যায়ালয়ৰ নিৰ্দেশ অনুযায়ী ৰাষ্ট্ৰীয় নাগৰিকপঞ্জী প্ৰকাশ কৰাটো দেশৰ বাকী অংশত ৰাষ্ট্ৰীয় নাগৰিকপঞ্জী উন্নীতকৰণ সন্দৰ্ভত সোধা পৰিপূৰক প্ৰশ্নৰ উত্তৰত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে কয় যে দেশৰ যিকোনো অংশত ঘটা অবৈধ প্ৰৱজন আৰু অনুপ্ৰৱেশৰ ঘটনা ধৰা পেলোৱা হ'ব আৰু অবৈধ প্ৰৱজনকাৰী বা অনুপ্ৰৱেশকাৰীসকলক নিজ দেশলৈ ঘূৰাই পঠোৱা হ'ব। আন্তঃৰাষ্ট্ৰীয় ন্যায়ালয়ে আজি পাকিস্তানৰ এখন সামৰিক আদালতে মৃত্যুদণ্ডেৰে দণ্ডিত কৰা ভাৰতীয় নাগৰিক কুলভূষণ যাদৱৰ মৃত্যুদণ্ডৰ ৰায়ত স্থগিতাদেশ দিয়ে আৰু তেওঁৰ ভাৰতীয় দূতাবাসৰ সৈতে যোগাযোগ ৰক্ষাৰ অধিকাৰ আছে বুলি ৰায় দিয়ে। আন্তঃৰাষ্ট্ৰীয় ন্যায় আদালতে লগতে পাকিস্তানে ভাৰতক কুলভূষণ যাদৱৰ সৈতে যোগাযোগ ৰক্ষাৰ অধিকাৰৰ পৰা বঞ্চিত কৰা বুলিও মন্তব্য কৰে। উল্লেখযোগ্য যে পাকিস্তানৰ এখন সামৰিক আদালতে 2017 চনত ভাৰতীয় নৌসেনাৰ অৱসৰপ্ৰাপ্ত বিষয়া যাদৱক চোৰাংচোৱাগিৰি আৰু সন্ত্ৰাসবাদৰ অভিযোগত মৃত্যুদণ্ডেৰে দণ্ডিত কৰিছিল। ভাৰত আৰু চীন উভয় দেশে সীমান্তৰ দুয়োপাৰে শান্তি সুনিশ্চিত কৰাৰ বাবে গ্ৰহণ কৰা দ্বিপাক্ষিক চুক্তিসমূহৰ প্ৰতি সন্মান জনাই বুলি প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙে প্ৰকাশ কৰিছে। আজি লোকসভাত কংগ্ৰেছ নেতা অধীৰ ৰঞ্জন চৌধুৰীয়ে উত্থাপন কৰা এটি বিষয়ৰ উত্তৰ দি শ্ৰীসিঙে এই কথা প্ৰকাশ কৰে। শ্ৰীচৌধুৰীয়ে যোৱা 6 জুলাইত দালাই লামাৰ জন্মদিনৰ দিনা চীনৰ নাগৰিকে নিয়ন্ত্ৰণ ৰেখা পাৰ হৈ ডেমছক খণ্ডত প্ৰৱেশ কৰিছিল বুলি অভিযোগ তুলিছিল। প্ৰতিৰক্ষা মন্ত্ৰীগৰাকীয়ে কয় যে ডোকলামত ভাৰত আৰু চীন দুয়োপক্ষৰে সশস্ত্ৰ বাহিনী সম্পূৰ্ণ সষ্টম হৈ আছে। তেওঁ লগতে যোৱা বছৰ এপ্ৰিল মাহত অনুষ্ঠিত শীৰ্ষ সন্মিলনত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু চীনৰ ৰাষ্ট্ৰপতি শ্বি জিনপিঙে দুয়োপক্ষৰ মাজত আস্থাৰ পৰিৱেশ গঢ়াৰ উদ্দেশ্যে ভালেমান নীতি নিয়ম সংক্ৰান্তত আলোচনা চলাইছিল বুলিও কয়। প্ৰতিৰক্ষা মন্ত্ৰীগৰাকীয়ে কয় যে সীমান্ত অঞ্চলত ৰেলপথ, বিমান আৰু পথ যোগাযোগৰ আন্তঃগাঁথনি বিকশাই তোলা হৈছে আৰু চৰকাৰে পৰিস্থিতি সংক্ৰান্তত নিয়মিতভাৱে নিৰীক্ষণ অব্যাহত ৰাখিছে। নামনি অসমৰ বান পৰিস্থিতি এতিয়াও জটিল হৈ আছে। অৱশ্যে উজনি অসমৰ কেতবোৰ ঠাইৰ বান পৰিস্থিতিৰ সামান্য উন্নতি ঘটিছে। অসম ৰাজ্যিক দুৰ্যোগ ব্যৱস্থাপনা প্ৰাধিকৰণৰ মুখ্য কাৰ্যবাহী বিষয়াই কৈছে যে উজনি অসমৰ কেতবোৰ স্থানৰ পানী কমিবলৈ ধৰিছে। বান প্ৰভাৱিত এলেকাসমূহত বিভিন্ন সংস্থাই সাহায্য আৰু উদ্ধাৰ অভিযান চলাই আছে। বানৰ ফলত অসমৰ 29খন জিলাৰ 57 লাখ লোক ক্ষতিগ্ৰস্ত হৈছে। ৰাজ্যখনত বানৰ ফলত এই পৰ্যন্ত 30 জন লোকে প্ৰাণ হেৰুৱাইছে। বানৰ বাবে 1 লাখতকৈও অধিক লোকে সাহায্য শিবিৰত আশ্ৰয় ল'বলৈ বাধ্য হৈছে। মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে আজি বিমানেৰে বৰাক উপত্যকাৰ বান ক্ষতিগ্ৰস্ত এলেকাসমূহ পৰিদৰ্শন কৰে। তেওঁ লগতে বান পৰিস্থিতি সন্দৰ্ভত জিলা প্ৰশাসনৰ সৈতে পৰ্যালোচনা বৈঠকতো মিলিত হয়। অৰুণাচল প্ৰদেশত যোৱা কিছুদিন ধৰি ধাৰাষাৰ বৰষুণ হৈ আছে। ৰাজ্যখনৰ ৰাজধানী ইটানগৰত আজি পুৱা ধাৰাষাৰ বৰষুণৰ বাবে হোৱা ভূমিস্খলনৰ ফলত এজন লোক মাটিৰ তলত পোত যোৱাৰ লগতে অন্য দুজন আহত হয়। ৰাষ্ট্ৰীয় দুৰ্যোগ সঁহাৰি বাহিনী, ভাৰত তিব্বত সীমান্ত বাহিনী, কেন্দ্ৰীয় সংৰক্ষিত আৰক্ষী বাহিনী আৰু আৰক্ষী বাহিনীৰ লোকে উদ্ধাৰ আৰু সাহায্য অভিযানত হাত উজান দিছে। সুৰক্ষা বাহিনীৰ লোকে ভূমিস্খলনৰ ফলত বন্ধ হৈ পৰা বাট পথসমূহ যাতায়াতৰ বাবে পুনৰ মুকলি কৰাৰ বাবে প্ৰয়াস চলাই আছে। ভাৰতৰ পি ভি সিন্ধু আৰু কিদাম্বি শ্ৰীকান্তে জাকাৰ্টাত অনুষ্ঠিত ইণ্ডোনেছিয়া অপেন বেডমিণ্টন প্ৰতিযোগিতাৰ প্ৰি কোৱাৰ্টাৰ ফাইনেলত প্ৰৱেশ কৰিছে। মহিলাৰ ছিংগলছৰ এখন খেলত পঞ্চম বাছনিপ্ৰাপ্ত সিন্ধুৱে আজি জাপানৰ আয়া অহৰিক 11-21, 21-15, 21-15 গেমত পৰাস্ত কৰে। আনহাতে পুৰুষৰ ছিংগলছত অষ্টম বাছনিপ্ৰাপ্ত শ্ৰীকান্তে জাপানৰে আন এগৰাকী খেলুৱৈ কেণ্টা নিশিমটোক 21-14, 21-13 পোনপটীয়া গেমত পৰাস্ত কৰে। অৱশ্যে ভাৰতৰ আন এগৰাকী খেলুৱৈ বি ছাই প্ৰণীত প্ৰতিযোগিতাৰ পৰা বাহিৰ হৈছে। আন এখন খেলত এইচ এছ প্ৰণয়ে চীনৰ য়ুকি শিক 21-19, 18-21 আৰু 20-22 গেমত পৰাজিত কৰে। শেষ কৰাৰ পূৰ্বে প্ৰধান বাতৰিকেইটি পুনৰ এবাৰ। উচ্চতম ন্যায়ালয়ে আজি কৰ্ণাটকৰ কংগ্ৰেছ জে ডি এছ মিত্ৰজোঁটৰ 15গৰাকী বিসম্বাদী বিধায়কক বিধানসভাৰ কাৰ্যক্ৰমণিকাত অংশগ্ৰহণ কৰিবলৈ বাধ্য কৰাব পৰা নাযায় বুলি ৰায় দিয়ে। আন্তঃৰাষ্ট্ৰীয় ন্যায়ালয়ে আজি সন্ধিয়া পাকিস্তানত মৃত্যুদণ্ডৰ সন্মুখীন হোৱা ভাৰতীয় নাগৰিক কুলভূষণ যাদৱ সম্পৰ্কীয় গোচৰত ৰায়দান কৰিছে। কেন্দ্ৰীয় কেবিনেটে বান্ধ সুৰক্ষা বিধেয়ক 2019 সংসদত উত্থাপনৰ এটা প্ৰস্তাৱত অনুমোদন জনাইছে। কেন্দ্ৰীয় প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙে কৈছে যে ভাৰত আৰু চীনে সীমান্ত এলেকাত শান্তি সুনিশ্চিত কৰাৰ অৰ্থে সম্পাদিত দ্বিপাক্ষিক চুক্তিসমূহৰ প্ৰতি সন্মান জনায়।
আৰু ভাৰতৰ পি ভি সিন্ধু আৰু কিদাম্বি শ্ৰীকান্তে জাকাৰ্টাত অনুষ্ঠিত ইণ্ডোনেছিয়া অপেন বেডমিণ্টন প্ৰতিযোগিতাৰ প্ৰি কোৱাৰ্টাৰ ফাইনেলত প্ৰৱেশ কৰিছে।